সো ওয়েলকাম সকলকে আমার ক্লাসটোলৈ। আজি আমি কি পঢ়াইছিলোঁ তোমালোকৰ 3.4 চেপ্টাৰ পঢ়াইছিলোঁ, হয়। 3.4 আমাৰ কি আছিল? অপনয়ন পদ্ধতি। আমি প্ৰতিস্থাপন পদ্ধতি শিকিলোঁ, অপনয়ন পদ্ধতি কেনেকৈ কৰে আমি শিকিলোঁ। এতিয়া অপনয়ন পদ্ধতিত আমাৰ কিছুমান আমি এই দুটা ইকুৱেশ্যন থাকিলে কেনেকৈ ছল্ভ কৰিব লাগে শিকিছোঁ অলৰেডি আগৰ ক্লাছত। আৰু আজি আমি এই চেপ্টাৰটোৰ কি 2 নম্বৰ গণিত কেইটামান কৰিম। এতিয়া চোৱা, আমাক এইকেইটাও আগৰ নিচিনা একে, খালি কি পদ্ধতিটো কি হ'ব বেলেগ হ'ব। আগতে আমি কি কৰিছিলোঁ? প্ৰতিস্থাপন পদ্ধতিৰে কৰিছিলোঁ, কিন্তু এতিয়া কি কৰিম? অপনয়ন পদ্ধতিৰে। আৰু মই যে কৈছিলোঁ আখৰেৰে লিখা আছে, আমি কিন্তু কি বনাব লাগিব? ইকুৱেশ্যন বনাব লাগিব। ইয়াতেও ঠিক এনেকুৱা, আখৰেৰে দিয়া আছে, আমি কি কৰিব লাগিব? ইকুৱেশ্যন বনাব লাগিব। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব দেই তোমালোকে, মানে ছেকেণ্ড যোনটো গণিত সেইটো বহুত ইম্পৰ্টেণ্ট হয়, পৰীক্ষাত বহুত আহে, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা। পিছত ফাৰ্ষ্টটো বাৰু অলপ মানে হেৰি, কিন্তু ছেকেণ্ডত যোনটো গণিত সেইটো মানে বহুত ইম্পৰ্টেণ্ট হয়, গতিকে চাবা গোটেইটো। ইয়াৰে তোমালোকৰ 2 আৰু 1 নম্বৰটো আগৰ চেপ্টাৰত কৰিছোঁ, মানে তেনেকুৱা একদম একে, কিন্তু পদ্ধতিটো বেলেগ হ'ব। তোমালোকে অপনয়নত কৰিবা, আগৰটো আছিল প্ৰতিস্থাপনত। নিয়মটো একদম একে, হৰৰ লগত এক যোগ কৰা, লগবোৰৰ লগত 1 মাইনাছ কৰা, তেনেকুৱা। আমি 2 নম্বৰটো কৰিম। 2 নম্বৰটো কি দিছে প্ৰশ্নটো চাই লোৱা। 2 নম্বৰত আমাক কি দিছে? 5 বছৰ আগতে নূৰৰ বয়স চুনুৰ 3 গুণ আছিল, 10 বছৰ পিছত নূৰ চুনুৰ 2 গুণ ডাঙৰ হ'ব, নূৰ আৰু চুনুৰ বৰ্তমান বয়স কিমান হ'ব আমাক উলিয়াব দিছে। তাৰমানে 5 বছৰ আগতে নূৰৰ বয়স দি দিছে, নূৰৰ বয়স কি হয় বুলি কৈছে? চুনুৰ 3 গুণ হয়, আৰু 10 বছৰ পিছত নূৰৰ বয়স চুনুৰ কি হয়? 2 গুণ ডাঙৰ হ'ব। এতিয়া কি এইটো তোমালোকৰ আমাৰ কি আছিল? যদি আগৰ উলিয়াব দিয়ে, ছাপ'জ মোৰ বয়স এতিয়া 10 বছৰ, যদি মোক 5 বছৰ আগতে বয়স কিমান আছে উলিয়াই, তেতিয়া মই কি কৰিম? 10 - 5। যদি মোক 10 বছৰ, এতিয়া মোৰ বৰ্তমান বয়স 10, মোক 5 বছৰ পিছত উলিয়াব দিয়ে, তেতিয়া কি লিখিম? 10 + 5। তাৰমানে যদি আগৰ বয়স উলিয়াব লাগে আমি কি কৰিম? মাইনাছ কৰি দিওঁ, আৰু যদি পিছৰ উলিয়াব লাগে কি কৰিম? প্লাছ কৰিম। গতিকে এইকেইটা আমি ধৰি ল'ম। এতিয়া কি ধৰি ল'ম চোৱা? এতিয়া চোৱা, এইখিনি আমাক দিয়াখিনি আমি ধৰি ল'লোঁ। কি ধৰি ল'লোঁ? ধৰা হ'ল নূৰৰ বৰ্তমান বয়স কিমান ধৰিলোঁ? 1 বছৰ, আৰু চুনুৰ বৰ্তমান বয়স কিমান ধৰিলোঁ? 1 বছৰ। আৰু তোমালোকে 5 বছৰ পিছত বা 10 বছৰ আগত যি উলিয়াব দিয়ে সেইকেইটাও সদায় কি কৰিবা? লিখি ল'বা। আমাক কি কৈছে? 5 বছৰ আগৰ কথা কৈছে নে নাই প্ৰশ্নত? গতিকে 5 বছৰ আগতে নূৰৰ বয়স কিমান হ'ব? 1 - 5 লিখি ল'লোঁ। 5 বছৰ আগতে চুনুৰ বয়স কিমান হ'ব? 1 - 5 লিখি ল'লোঁ। ঠিক এনেকৈ 10 বছৰ পিছৰ কথাও আছে, সেইকাৰণে প্ৰশ্নটোত আমি ইয়াতো লিখি ল'লোঁ 10 বছৰ পিছত নূৰৰ বয়স 1+10, আৰু 10 বছৰ পিছত চুনুৰ বয়স কিমান হ'ব? 1+10। এতিয়া আমি প্ৰশ্নকেইটা বনাম। প্ৰশ্নমতে আমি এতিয়া ইকুৱেশ্যনকেইটা বনাম। চাবা কি দিছে? 5 বছৰ আগতে নূৰৰ বয়স চুনুৰ 3 গুণ আছিল, তাৰমানে 5 বছৰ আগতে নূৰৰ বয়সটো চুনুৰ কি আছিল? 3 গুণ আছিল। তাৰমানে তোমালোকে সদায় চাবা ডাঙৰ গুণ। এই প্ৰশ্নখিনি পঢ়ি পেলাই তোমালোকে বুজি পাব লাগিব ডাঙৰ গুণ, মানে নূৰ ডাঙৰ নে চুনু ডাঙৰ। কি কৈছে? নূৰৰ বয়স চুনুৰ 3 গুণ, তাৰমানে কোন ডাঙৰ হ'ব? নূৰ ডাঙৰ হ'ব। কাৰণ কি কৈছে? নূৰৰ বয়সটো কি কৈছে? চুনুৰ 3 গুণ হয়, তাৰমানে চুনুতকৈ 3 গুণ নূৰ ডাঙৰ, গতিকে নূৰ কি হ'ব? ডাঙৰ। আৰু কিমান ডাঙৰ? চুনুতকৈ 3 গুণ ডাঙৰ। গতিকে নূৰৰ বয়স যোন ডাঙৰ হয়, সদায় কোনফালে লিখিবা? বাওঁফালে লিখিবা। নূৰৰ বয়স কিমান হ'ব? 5 বছৰ আগৰ কথা কৈছে নহয়, গতিকে নূৰৰ বয়স 5 বছৰ আগতে কিমান আছিল? 1 - 5 লিখিলোঁ। এই বয়সটো কাৰ সমান হয় বুলি কৈছে? চুনুৰ 3 গুণ। এতিয়া চুনুৰ 5 বছৰ আগতে বয়স কিমান আছিল? 1 - 5। চুনুৰ 3 গুণ মানে আমি কি কৰিব লাগিব? 3ৰে পূৰণ, গুণ মানে পূৰণ। এতিয়া এইখিনি ইকুৱেশ্যনটো বনাই লোৱা, 1 - 5, এই 3ৰে কি হৈছে? পূৰণ হৈছে, 3। এইটো পালোঁ আমি। ইয়াৰ পিছত কি কৰা তোমালোকে? 3y এইফালে লৈ আহা, -3y, -15, -5, এইফালে গ'লে কি হ'ব? +5। গতিকে 1 - 3y ইকুৱেল টু কিমান হ'ব? মাইনাছে প্লাছে মাইনাছ কৰিব লাগিব, 15/5 গ'লে কিমান? 10। মাইনাছ ডাঙৰ লগত যিহেতুকে মাইনাছ আছে, গতিকে মাইনাছ। 1 নম্বৰ ইকুৱেশ্যন দি থৈছিলোঁ। তাৰপিছত আকৌ আমাক আৰু কি কৈছে চোৱাচোন প্ৰশ্নটোত? কি কৈছে? 10 বছৰ পিছত নূৰ চুনুৰ কি হয়? 2 গুণ ডাঙৰ হ'ব। তাৰমানে 10 বছৰ পিছত কি হ'ব? নূৰ আমাৰ 5 বছৰ আগতে যোন ডাঙৰ আছিল, 10 বছৰ পিছত সিয়ে ডাঙৰ হ'ব নে নাই? নে 10 বছৰ আগত নূৰ ডাঙৰ আছিল, 5 বছৰ আমাৰ 5 বছৰ আগত নূৰ ডাঙৰ আছিল, 10 বছৰ পিছত চুনু ডাঙৰ হৈ যাব নেকি? নাযায়। গতিকে 5 বছৰ আগত যোন ডাঙৰ আছিল, 10 বছৰ পিছত সিয়ে কি হৈ থাকিব? ডাঙৰ হৈ থাকিব। এতিয়া কি কৈছে? 10 বছৰ পিছত নূৰৰ বয়স কি হয়? চুনুৰ 2 গুণ হৈ যায়, চুনুতকৈ মানে 2 গুণ ডাঙৰ হৈ যায়। তেতিয়াহ'লে আমি কি লিখিম? 10 বছৰ পিছত কৈছে নহয়, 10 বছৰ পিছত নূৰৰ বয়স কিমান? 1+10 ইকুৱেল টু 2x, কিমান হ'ব? 1+10। চুনুৰ কিমান হ'ব? 2 গুণ, আৰু ডাঙৰটো আমি বাওঁফালে লিখিছোঁ, 1+10, এইটো কিমান হ'ব? 2y + 20, পূৰণ কৰি দিছোঁ। গতিকে 1 - এইফালে 2y এইফালে লৈ আহ মাইনাছ, গতিকে 10টো যদি এইফালে লৈ যাওঁ কিমান হ'ব? -10। 1 - 2y ইকুৱেল টু কিমান হ'ব? 10।
বুঝি পালা এই দুটা ইকুয়েশন পালো এটা এই দুটা ইকুয়েশন আমি সলভ করি পালা কি করিব লাগিব এক্স আর ওয়াই মান লব লাগিব অপনান পদ্ধতি করিম এটা অপনান পদ্ধতি তোমালকে পাইছে আগতে কইছো ইরা অপনান পদ্ধতি হলে কি চাব লাগে ফার্স্ট হগ চাবা তোমালকে এক্স অর এটা এক্স অর হগ ইয়াতে কি মান আছে 1 ইয়াতে কি মান আছে 1 যদি এ হগ কেটা 1 একে থাকে দিতে হলে আমার একদম সহজ ডাইরেক্ট কি করি দিব পারো মাইনাস করি দিব পারো আর যদি এ হগ কেটা একে একে না থাকে দিতে আমি কি করি লব লাগে একে একে করি লব লাগে একে একে কেনে করো এইটো উপর পূরণ করেছিল উপর দরে তলত কেনে না আগতে কি আছে গডিকে ইয়াতে কিন্তু আমার এক একে হক আছে গডিকে আমি ডাইরেক্ট মাইনাস করে দিম কিমান আছে 1 মাইনাস 2 গডিকে কিমান হবো 1 অর লেফট হ্যান্ড সাইডত কিমান আছে x মাইনাস 3y মাইনাস সিন দিলে হলে ব্র্যাকেট দিবা 2 লেফট হ্যান্ড সাইডত কিমান আছে x মাইনাস 2y ইকুয়াল টু কিমান আছে এটা মাইনাস 10 মাইনাস 10 এটো কিমান হবো ব্র্যাকেট ভাঙা x মাইনাস 3y মাইনাস x মাইনাস মাইনাস প্লাস 2y ইকুয়াল টু মাইনাস কিমান হবো 20 তার পিছত x আর x ক্যানসেল গল কিমান থাকিল মাইনাস এ প্লাস এ মাইনাস গডিকে 3y এর পড়া 2y গলে কিমান হবো 1 1 টু আমি লিখু y গডিকে ডাউন ট্রাগ মাইনাস আছে কেন মাইনাস এ ফলে কিমান আছে মাইনাস 20 মাইনাস মাইনাস ক্যানসেল গল দুই ফলে কিমান থাকিল y ইকুয়াল টু 20 এটা y এর মানটা তোমালকে যে কোনো টা ইকুয়েশনত বয় দিয়া 1 তে বয় দিলো আমি 1 ইমপ্লাইজ কিমান আছে x মাইনাস 3y ইকুয়াল টু মাইনাস 10 গডিকে x মাইনাস 3 ইনটু ওয়াই মানে কিমান পালো 20 ওয়াই জায়গাত বহাই দিলো মাইনাস 10 এক্স মাইনাস কিমান হবো 3 দুগুণ 60 মাইনাস 10 60 তো এইফালে লৈ যোৱা কিমান হবো মাইনাস 10 প্লাস 60 গতিকে এক্স ইকুয়াল টু কিমান হবো আমাৰ 50 ডাঙৰটোৰ আগত কি চিন আছে প্লাস এখানে প্লাস হল বুজি পাইছা ইয়ালৈকে এতিয়া গতিকে আমি কি পালো এটাকে নূরৰ বৰ্তমান বয়স কিমান হ'ব এক্স এক্স মানে নূরৰ বয়স গতিকে কিমান হ'ব 50 আৰু সুনুৰ বৰ্তমান বয়স কিমান হ'ব ওয়াই গতিকে ওয়াই মানে কিমান আমাৰ এইটো বুজি পাইছা গতিকে এটা লিখি দিয়া তলত লিখিবা এটাকে নূরৰ বৰ্তমান বয়স 50 বছৰ আৰু সুনুৰ বৰ্তমান বয়স কিমান হ'ব ওয়াইটো 20 বছৰ গতিকে এইটোৱে বুজি পাইছা একদম সহজ যদি বুজি পোৱা তাৰপিছত আমি নেক্সট কৰিম তিনি নম্বৰটো মোষ্ট ইম্পৰ্টেণ্ট তিনি নম্বৰটো কৰিম এতিয়া চোৱা চোৱা এতিয়া তোমালোকক মই ইয়াৰে তিনি নম্বৰটো কৰি দিম তোমালোকক কৰিম তিনি নম্বৰটো একদম ভালকৈ চাবা দেই এইটো ইম্পৰ্টেণ্ট হয় বহুত গণিত আৰু বুজি পাব লাগিব এতিয়া চোৱা কি দিছে তোমালোকক দুটা অংক বিশিষ্ট প্ৰশ্নটো চোৱা কি দিছে দুটা অংকৰ সংখ্যা এটা অংক দুটাৰ সমষ্টি কিমান 9 আকৌ সংখ্যাটোৰ ন গুণ ল'লে সংখ্যাটোৰ অংক দুটাক সাল সলনি কৰি পোৱা সংখ্যাটোৰ দুগুণ দুগুণৰ সমান হয় সংখ্যাটো উলিওৱা এতিয়া চোৱা দুটা অংক বিশিষ্ট সংখ্যা দুটা অংক বিশিষ্ট সংখ্যা তোমালোকে জানা নে নাই যিবিলাক সংখ্যা দুটা অংক থাকে চাপ'জ যেনেকুৱা আমাৰ 99 80 বা 38 89 এইবিলাক কি দুটা অংক বিশিষ্ট সংখ্যা এতিয়া চোৱা আমাক দুটা অংক বিশিষ্ট সংখ্যা বুলি কোৱাৰ লগে লগে আমাক যিটো উলিয়াব দিয়ে সেইটো আমি ধৰি ল'ব লাগে নে নাই এইটো আগতে কৈছোঁ তোমালোকক যি উলিয়াব দিয়ে সেইটো সদায় কি কৰি ল'ব লাগিব ধৰি ল'ব লাগিব আমাক সংখ্যাটো উলিয়াব দিছে এতিয়া সংখ্যাটো তোমালোকে কেনেকৈ ধৰিবা এতিয়া দুটা অংক বিশিষ্ট সংখ্যা বুলি কোৱাৰ লগে লগে তোমালোকে এনেকৈ ধৰিব পাৰিবা নেকি এক্স ৱাই এইটো এটা সংখ্যা আমি ধৰিব পাৰিম নে এক্স ৱাই এনেকৈ তোমালোকে ধৰিব নোৱাৰা কাৰণ কিয় নোৱাৰা এইটো যদি তোমালোকে এনেকৈ এক্স ৱাই লিখা এই এক্স আৰু ৱাইটো কি হৈ থকা বুজাব পূৰণ হৈ থকা বুজাব কিন্তু আমাৰ এই সংখ্যাটোত কি হয় এই 9 আৰু 9টো পূৰণ হৈ আছে নেকি আমাৰ এই 9 আৰু আমাৰ এই 9টো পূৰণ হয় নেকি নহয় গতিকে 3 আৰু 8 আমাৰ পূৰণ হৈ আছে নেকি নাই কিন্তু যদি আমি এক্স ৱাই লিখোঁ তেতিয়া এক্স আৰু ৱাইটো কি হৈ থকা বুজাব পূৰণ হৈ থকা বুজাব সেইকাৰণে আমি লিখিব নোৱাৰোঁ গতিকে আমি কেনেকৈ লিখিব পাৰোঁ এই দুটা অংক বিশিষ্ট সংখ্যাক আমি এক্স ৱাইৰ হয় কেনেকৈ লিখিব পাৰোঁ সেইটো তোমালোকে ভালদৰে জানিব লাগিব এতিয়া চোৱা চাপ'জ আমাক দিছে 52 এই 52টোক তোমালোকে কেনেকৈ লিখিব পাৰা জানানে দহকৰ ঘৰত কিমান আছে 5 গতিকে 5 ইনটু 10 প্লাছ এককৰ ঘৰৰ সংখ্যাটো এইটো একক এইটো কি দহ গতিকে কিমান হ'ব 5 ইনটু 10 প্লাছ 2 5 পাঁচ দুগুণ দহ দহ লগত যদি দুই যোগ কৰা কিমান হ'ব 52 যিকোনো সংখ্যা নলওক কিয় তোমালোকে 89 লোৱা কেনেকৈ লিখিব পাৰিবা 8 ইনটু 10 প্লাছ 9 তাৰমানে কিমান হ'ব 8 দহ গুণ 80 80 আৰু 9 কিমান হ'ব 89 বুজি পাইছা তেনেকৈ কিন্তু যদি তোমালোকে এইটোত আমি এনেকৈ থকা এনেকৈ লিখিব পাৰিম নেকি 8 ইনটু 9 কিন্তু এক্স ডট ৱাই যদি লিখা তোমালোকে কি বুজাব সেইটো এক্স পূৰণ ৱাই বুলি বুজাব গতিকে সেইকাৰণে আমি কি লিখিম ইয়াতে চোৱা চাপ'জ দুটা অংক বিশিষ্ট সংখ্যাক আমি কেনেকৈ লিখিম জানানে ধৰা হ'ল সংখ্যাটো তোমালোকে কি লিখিব লাগিব ধৰা হ'ল সংখ্যাটো আমি কি ধৰিম জানানে সংখ্যাটো এক্স প্লাছ
10x plus y. Hol? Tamane ekokor hongkha to yate kiman y aru dokor hongkha to kiman x. Orika dokor hongkha to logo jeta ami 10 puron koru aru jog ekokor hongkha to kor jeta hongkha to pauna nai. Duta ongko bikisto hongkha pauna nai pao. Kintu ami eto direct x y enake likhibo nuaru. Hei kane ami eto phangi pelai enake likhisu 10x plus y. Agote je bujai dilu tene guaniom. Etia amak ki koise ei hongkha to jodi tumaloke ei hongkha tor ongko duta hal holoni kora tetia tumaloke ki baba. Suppose tumalok eto dilu 52 ami kenake likho paru 5 into 10 plus 2 hol enake likho paru jodi tumalok ei hongkha tor ongko duta hal holoni kori dia mane kiman hobo hal holoni kori dile 25 hoi jabo 2 ta gore 5 ta pisot jabo eto kenake likho parim tetia 2 into 10 plus 5 ta mane ekokor juntu asile eto 10 korai jabo 10 kor juntu asile eto kotabo ekokot aro 10 taka logot puron hoi jabo eta 2 ta logot hoi jabo iyateo jodi ami enake koru hal holoni kori poa ongkhongkha to hobo 10y plus x eto pam na nai mane ekokot 10 kot aigol 10 kot kot gol ekokot gusi gol hol ikhane loke buji paisa tar bisor amak ki koise swa aru iyata tumalok eta bostu dise ki duta ongkor khonkha tar ongkor dutar somosti amak kiman boli koise 9 eta swa moi prashno mote likhim এই সংখ্যাটো যে লিখিলু এই সংখ্যাটোৰ অংক কি কি আছে এই সংখ্যাটো যে তোমালোকে লিখিছা এই সংখ্যাটোৰ অংক কি কি আছে জানানে 2 আৰু 5 আছে এটো 2 আৰু 5 মনবানো নাই আৰু এই সংখ্যাটোৰ অংক কি আছে আমাৰ 5 আৰু 2 এই 5 আৰু 2 টো আছে না নাই গৰিকে 5 আৰু 2 এই সংখ্যাটোৰ অংক আমাৰ কি কি আছে x আৰু y গৰিকে অংক দুটাৰ সমষ্টি কিমান হ'ব বুলি কৈছে আমাক x + y কলো কিমান হ'ব বুলি কৈছে 9 এটো এটা আমি ইকুৱেশ্বন পালো আমার সংখ্যাটোত অংক দুটার সমষ্টি কিমান হবে বলি কইছে 9 গটিকে x + y সমষ্টি মানে যোগফল আকো আর কি কইছে সোয়া এই সংখ্যাটোৰ 9 গুণ ললে সংখ্যাটোৰ অংক দুটা হাল হলনি কৰি পোৱা সংখ্যাটোৰ দুগুণৰ সমান হয় যদি এই সংখ্যাটোৰ আমি 9 গুণ লওঁ তাৰ মানে এই সংখ্যাটো দিয়াত আমি যোনটো সংখ্যা ফার্স্ট লৈছো সেই সংখ্যাটো যদি তোমালোকে 9 গুণ লোৱা আমার এই সংখ্যাটো 9 গুণ ললে কার সমান হয় বলি কইছে যেতিয়া সংখ্যাটো হাল হলনি করিবা তোমালকে জিতো সংখ্যা পাবা হাল হলনি করি পালাই তার দুগুণ হয় তার মানে হাল হলনি করি পালাই আমি কোনটো পাইছো এইটো হাল হলনি করি এইটো 10y + x ইয়ার কি হবো দুগুণ হবো বুঝি পাইছ এই তো লাইন প্রশ্নটো ভালদরে দিয়া আছে কি এই সংখ্যাটোৰ 9 গুণ ললে সংখ্যাটোৰ অংক দুটা হাল হলনি করিলে পোৱা সংখ্যাটোৰ কি হ'ব দুগুণৰ সমান হ'ব না মানে এই সংখ্যাটো আমি যদি লওঁ ইয়াৰ যদি 9 গুণ লওঁ এই সংখ্যাটো হাল হলনি কৰি পলাই যেটো সংখ্যা পাম তাৰ কিমান হ'ব দুগুণৰ সমান হ'ব এইখিনি লৈকে বুজি পাইছা এইখিনি লৈকে বুজি পালে হেক আৰু গণিত নাই আমাৰ বাকিখিনিটো পাৰিবাই বাকিখিনি একদম ইজি এইটা ইকুৱেশ্বন তোমালোকে সলভ কৰা কৰি পলাই অপনাদ কৰি দিয়া তাৰ আগতে আমি কি কৰিব লাগিব ইয়াৰ ব্ৰেকেট বিলাক নহুৱা কৰিব লাগিব ব্ৰেকেট বিলাক নহুৱা কৰা 9 দ গুণ কিমান 90x plus 9y equal to 2 da gun 20y plus 2x whole ya loke tar bisot tomalake x keta ek phal kora 90x tar bisot y to e phale loya kiman hobo minus 20y oh sorry prothomote x to ana minus kiman hobo 2x plus kiman ase eta 9y aro e to e phale loya le kiman hobo minus 20y equal to 0 9x minus 2x kiman hobo 88x aru etu kiman hobo plus e minus e minus koribo lagibo dahon tor minus sin ase gotike minus aibo 20 or pora 9 gole kiman 11y equal to 0 eta so ei equation ta tumaloke horu koribo pariba neki horu koribo parim ei gotai keta sankha jodi eke sankha re horon jay eta le eke sankha re tumaloke ki koribo para horon koribo para ei gotai keta sankha ke re horon jay 11 re horon jay 11 re jodi 88 horon koru kiman hobo 11 8 8x minus 11 এর দুগুণ 1 1 নিলিকো ডাইরেক্ট y equal to 0 যদি 11 এর হরণ করো 0 হবে এইখিনি আমি পালো ইয়াতে একটা নাম্বার দিলো কিমান 2 হল ইয়া লগে ক্লিয়ার তারপর এই দুটো ইকুয়েশন সলভ করে দিলে গণিত শেষ এটা এই দুটো তোমালোকে সলভ করে এটা সোয়া এই দুটো ইকুয়েশনত তোমালোকৰ হ কেটা একে একে আছে না
এটা আমার প্রথম ডট কিমান আছে হক 1 আছে আৰু ইয়াতে কিমান আছে তোমালোকৰ 8 আছে গৰিকে হক এটা একেকে কৰিলো নটোবা তোমালোকে এইটো y আৰু এইটো y ও কৰিব পাৰা ডাইৰেক্ট প্লাস কৰি দিলে কি হ'ব কেনসেল হৈ যাব তেনেকে কৰিলো হ'ব 1 প্লাস 2 যদি কৰি যায় তেতিয়া হ'ব আৰু যদি এনেকে কৰা তেনেকেও হ'ব মই তোমালোকক পূৰণ কৰি পালে কৰি দেখাই দিছো যেতিয়া তোমালোকৰ ম্যাক্সিমাম গণিত পূৰণ কৰিব লাগিব তো যদি এনেকে কৰা তেতিয়া হলে আৰু তোমালোকক খোপজা লাগিব পাৰে এই কাৰণে মই প্ৰথম হকটো মিলাই লৈছো এটা কি কৰিবা 2.8 আছে কিন্তু 1ত আমাৰ 8 আছে না নাই গটিকে ন না থাকিলে আমি ইয়াতে 8 আনিবৰ কাৰণে কি কৰিব লাগিব 8 এৰে পূৰণ কৰিব লাগিব গটিকে 1 ইনটু 8 কৰা কৰিলে কিমান হ'ব 8x প্লাস 8y ইকুৱেল টু 8 ন গুণ কিমান 72 এটা আমি এটা ইকুৱেশ্বন দিলো 3 বুঝি পাইছা এইটো আমি পূরণ করি নেকি এটা নগরো কারণ এটা 8 আছে আর করিলেও 1 এর করিব লাগে এটা 1 আছে যেটাকে 1 এর করিলে হেটো হবো নগরো গরি আমি এই দুটাই কোশ্চন পালো বুঝি পাইছা আর জুম বিলাকে মানে ভালদরে বুঝি পাইছা গণিত বিলাক তেতিয়া তোমালোকে প্লাস করে দিলেও বাবা এইটো আর এইটো কোশ্চন যদি প্লাস করে যায় তেতিয়াও অ্যানসারটো ওলাই যাব কিন্তু মানে বেসিক নিয়ম তোমালোকে শিখি থাকিলে আর খোকজা লাগিব পারে সেখানে আমি আগর নিয়মটোতে কই দিছো হব এই দুটাই কোশ্চন পালো এটা তোমালোকে 2 আর 3 মাইনাস করা আমি কি করিম 2 মাইনাস 3 2 লেফট হ্যান্ড সাইড কিমান আছে 8x মাইনাস y 8x মাইনাস y মাইনাস সিন দিলে হয় ব্রেকেট কিমান হবো 8x প্লাস 8y 8x প্লাস 8y ইকুয়াল টু কিমান হবো 0 মাইনাস 72 0 মাইনাস 72 8x ব্রেকেট ভাঙা 8x মাইনাস y মাইনাস 8x মাইনাস এ প্লাস এ মাইনাস 8y ইকুয়াল টু কিমান হবো মাইনাস 72 8x 8x ক্যান্সেল গল কিমান হবো মাইনাস এ প্লাস 8y আর y যদি প্লাস করা কিমান হবো মাইনাস 9y ইকুয়াল টু কিমান মাইনাস 72 এতিয়া তোমালোকে 9 টো y মাইনাস মাইনাস দুই ফালে ক্যান্সেল হৈ গল 9 টো ইফালে পূৰণ হৈছে ইফালে গলো কি হবো হৰণ গটিকে y 9 ৰে 72 কেবাৰ 9 8 গুণ 72 গটিকে y মানে কিমান পালো আমি 8 এটা y পালো 100 মানটা পালো নেকি 100 মান এতিয়াও পোৱা নাই গটিকে এটা সহজ ইকুৱেশ্বনত বহাই দিয়া 1 ত বহাই দিলো আমি 1 ইমপ্লাইজ কিমান আছে x প্লাস y ইকুয়াল টু 9 গতিকে x প্লাস y মানে কিমান পালো 8 ইকুয়াল টু 9 গতিকে x ইকুয়াল টু কিমান হ'ব 9 মাইনাস 8 ইকুয়াল টু x ইকুয়াল টু কিমান হ'ব 1 তাৰমানে x ৰ মান কিমান পালো 1 আৰু 8 ৰ মান y মান কিমান পালো 8 এতিয়া আমি সংখ্যাটো পালো নে সংখ্যাটো আমি এতিয়াও পোৱা নাই এতিয়া সংখ্যাটো তোমালোকে কি আছিল আমাৰ ধৰে আৰু যিটো সংখ্যা ধৰি লৈছিল সেইটো বহাই দিব লাগিব এতেকে সংখ্যাটো হ'ল তাহলে সংখ্যাটো হল আমি কি লিখিম কি আছিল আমার 10x গটিকে 10 ইনটু কিমান হবে x মানে কিমান পালো 1 প্লাস y মানে কিমান আছিল আমার 8 10 ইনটু 10 প্লাস 8 তার মানে কিমান 18 বুঝি পাইছা গটিকে এই সংখ্যাটো হবো আমার কিমান 18 আর তোমালোকে সাব পারা আমার সংখ্যাটোর অঙ্কৰ সমষ্টি কিমান বলে কৈছিল ন গটিকে সচন অঙ্কৰ সমষ্টি ন হয় না নাই হয় মিলিছে গটিকে তারপরে গম পাবা তোমালোকে অ্যানসারটো শুদ্ধ হৈছে গটিকে এটো ইম্পর্টেন্টে গণিত এনেকুৱা গণিত আহে কিন্তু পরীক্ষাত তোমালোকে ভালদরে চাবা ঠিক আছে।